Hello students, welcome to Senikotha. Ami bahut din video dia nasilu. Actually, mu kisaman personal problem soli asil. But aji pora ami ako agor dore every day eta new video pai jam. Thik ase. To ami class 6 science or chapter number 9 the living organisms and their surroundings part 2 pohi asilu. Aru aji ami continue korim tor pora. So আমি 9.3 a journey through defined habitats ঠিক আছে বিভিন্ন আবাসস্থলী মাজেৰে এক যাত্ৰা এটো আমি পঢ়ি আছিলো যে কি আবাসস্থলীত কেনেকুৱা ধৰণৰ প্ৰাণী থাকে মাটিত কি থাকে ঠিক আছে আৰু আজি আমি পঢ়িম কি জাননে aquatic habitats আমি অলৰেডি পঢ়িছিলো যে মাটি যিবোৰ তোমাৰ গ্ৰাছল্যান্ডস আছে বা তোমাৰ ডেজাৰ্টস আছে মাউন্টেন আছে যিবোৰ আমি মাটি পাওঁ ঠিক আছে তাত প্ৰাণীবোৰ কেনেকুৱা আমি পঢ়িছিলো বাট আজি আমি পঢ়িম যে পানীত ঠিক আছে জলজ আবাসস্থলী ইয়াত কেনেকুৱা ধৰণৰ জীৱ-জন্তু থাকে কেনেকুৱা ধৰণৰ উদ্ভিদ থাকে আমি আজি পঢ়িম ঠিক আছে তো আহাচোন আজি ভিডিওটো ষ্টাৰ্ট কৰো some aquatic habitats মানে কি কিছুমান জলজ আবাসস্থলী মানে পানী থকা ঠাই সিম্পল ল্যাঙ্গুৱেজ ঠিক আছে আৰু আমাৰ ফাৰ্স্ট টপিকটো হৈছে আজি কি oceans যাক কোৱা হয় মহাসাগৰ সি মানে হৈছে সাগৰ but oceans mane hoise mohasagar we already discussed how fish are adapted to live in the sea ami already discuss koisilu je keneke tumar maasbur adapt kora hoise keneke hihote panit thakibole ঠিক আছে মাছে নিজৰ বডি টু ডেভেলপ কৰি লৈছে যে হিহতে কেনেকে পানীত জিয়া থাকিব পাৰে বা সাগৰ মহাসাগৰত জিয়া থাকিব পাৰে Many other sea animals have streamlined bodies ঠিক আছে বহুত তোমাৰ সাগৰত থাকাৰ প্ৰাণীৰ দীঘলীয়া এটা তোমাৰ আকৃতি থাকে streamlined body ঠিক আছে দীঘলীয়া আকৃতি আৰু ম্যাক্সিমামৰে তোমাৰ কি হয় আক আৰু তোমাৰ পিছৰ সাইডটো জুঙা হয় ঠিক আছে to help them move easily in water আৰু এই streamlined bodies দীঘলীয়া আকৃতিটো হিহতক পানীত যাবলৈ সহায় কৰে There are some sea animals like squids and octopus. এটো তোমাৰ octopus আছে but এটো হৈছে তোমাৰ octopus ঠিক আছে সোয়া কিছুমান আৰু সাগৰীয়া তোমাৰ জীৱ-জন্তু থাকে লাইক তোমাৰ squids আৰু octopusৰ দৰে which do not have streamlined shape আৰু ইহঁতৰ দীঘলীয়া আকৃতি নহয় যেনেকৈ আমি মাছ আৰু কিছুমান জীৱ-জন্তু য'ত পানীত থাকে সিহঁত অলপ দীঘলীয়া আকৃতি but squids আৰু octopus to দীঘলীয়া আকৃতিৰ নহয় কি আছে সোয়া they stay deeper in the ocean আৰু হিহতে মহাসাগৰৰ একদম তলত থাকে গৈ near the seabed আৰু সোয়া মহাসাগৰৰ তলত যোনখিনি আমি মাটি পাম ন বালিয়া দিছনৰ মাটি থাকিব সেইবোৰত ঠেউনে থাকে গৈ একদম মানে oceansৰ water levelটো যদি ইমান হিহতে এই তলৰ levelটো থাকে গৈ and catch any prey that moves towards them আৰু সোয়া হিহতে যে তলৰ লেভেলটো থাকে সাগৰৰ আৰু সেই তলৰ লেভেলটো যিবোৰ হিহতৰ শিকাৰ আহে পোক পৰুৱা পতংগ আহে ঠিক আছে সেইবোৰ হিহতে ধৰি লয় হিহতে পানীত থকাবোৰ নধৰে কিন্তু পানীৰ একে তলৰ লেয়াৰছটো যিবোৰ আহে সেইবোৰ ধৰে however when they move in water they make their bodies shapes streamlined but জতিয়া হিহতে পানীত মুভ কৰে লৰচৰ কৰে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ হয় তেতিয়া কিন্তু হিহতে নিজৰ গাটো কি কৰি লয় দীঘলীয়া কৰি লয় এনে নৰমেলত যেতিয়া হিহতে শিকাৰ কৰে তেতিয়া হিহতৰ গাটো স্ট্ৰিমলাইন ষ্ট্ৰাকচাৰত নাথাকে কিন্তু যেতিয়া হিহতে শিকাৰ কৰিব যায় তেতিয়া হিহতে নিজৰ দেহৰ গঠনটো স্ট্ৰিমলাইন ষ্ট্ৰাকচাৰ কৰি লয় মানে দীঘলীয়া আকৃতিৰ বনাই লয় These animals have gills to help them use oxygen dissolve in water আৰু ইহঁতৰ তোমাৰ গিলস থাকে যিয়ে তোমাৰ পানী ডিজলভ হৈ থকা অক্সিজেনটো লোৱাত সহায় কৰে সোয়া জীৱ মানে অক্সিজেন জীৱক তোমাৰ জিয়া থাকিবলৈ অক্সিজেন লাগিবই তেনেকে সাগৰৰ তলত থকা প্ৰাণীবিলাককো অক্সিজেন লাগে কিন্তু সোয়া হিহঁতেটো পানীত থাকে পানীত ডাইৰেক্ট অক্সিজেন কেনেকৈ পাম কিন্তু পানীত তোমাৰ কিছুমান অক্সিজেন ডিজলভ হৈ থাকে এই ডিজলভ হৈ থকা অক্সিজেনখিনি ল'বলৈ সাগৰ থকাৰ পানীবোৰ গিলস থাকে ঠিক আছে আমাৰ যেনেকৈ নাক থাকে নোজ আছে হিহঁতৰ গিলস আছে There are some sea animals like dolphins and whales that do not have gills সোয়া
কিন্তু ডলফিন আৰু হুৱেলছ এই দুটা প্ৰাণীৰ তোমাৰ সিহঁতৰ গিল নাথাকে they breathe in air through nostrils or blowholes that are located on the upper parts of their head যেহেতু সিহঁতৰ গিলছ নাথাকে কিন্তু অক্সিজেন ল'বই লাগিব চোৱা অক্সিজেন লোৱাটো মাষ্ট বি ল'বই লাগিব গিলছ নাথাকিলে সিহঁতৰ বেলেগ বডি পাৰ্টছ থাকিব লাগিব যিয়ে তোমাৰ অক্সিজেনটো লয় ঠিক আছে আৰু ইহঁতৰ কি থাকে ডলফিন আৰু হুৱেলছৰ তোমাৰ মূৰত চোৱা মূৰৰ ওপৰ ভাগত কিছুমান নষ্ট্ৰিলছ নিচিনা নাকৰ নিচিনা বস্তু থাকে বা আৰু কিছুমান বডি পাৰ্টছ থাকে সিহঁতে সেই ডিজলভ অক্সিজেনটো নলৈ পেলে ডাইৰেক্ট তোমাৰ হেৰি পৰা ল'ব পাৰে চোৱা তোমালোকে টিভিত কেতিয়াবা দেখিছানে ডলফিনবোৰ ওপৰলৈ আহে ঠিক আছে বা সাগৰৰ পাৰলৈ মানে তোমাৰ পানী অলপ ওপৰ দি মূৰটো উলিয়াই দিয়ে তেতিয়া সিহঁতে ডাইৰেক্ট অক্সিজেনখিনি লৈ লয় আৰু সিহঁতে সেই অক্সিজেনখিনি লৈ পেলে আকৌ পানীৰ তলত সোমাই যায় আমাৰ মানুহৰ নিচিনা নহয় যে সিহঁতে তোমাৰ সেকেন্ডৰ মূৰে মূৰে উশাহ ল'ব লাগিব সিহঁতৰ কিছুমান বডি পাৰ্টছ আছে ডেভেলপড সেইবোৰে কি হয় সিহঁতৰ অক্সিজেনখিনি সামৰি থৈ দিয়ে যাতে সিহঁতে আৰু 1 ঘণ্টা বা অলপ টাইম এনেকৈ লৈ থাকিব পাৰে ঠিক আছে মানে ডাইৰেক্ট তোমাৰ এটলিষ্ট অলপ এ short period of time সিহঁতে অক্সিজেনখিনি ক্যাচ কৰি ল'ব পাৰে যেতিয়া আকৌ সিহঁতৰ সেই অক্সিজেনখিনি নাইকিয়া হৈ যায় তেতিয়া আকৌ সিহঁতে পানী ওপৰেদি মূৰটো উলিয়াই আকৌ আৰু অলপ অক্সিজেন লৈ লয় ঠিক আছে This allows them to breathe in air when they swim near the surface of water so This allows them to breathe in air when they swim near the surface of water এই যে তোমাৰ ডলফিন বুৰে যেতিয়া সিহঁতে তোমাৰ সাগৰৰ পাৰত যেতিয়া লৰচৰ কৰে মুভ কৰে তেতিয়া কি হয় সিহঁতে তোমাৰ সেই পানীখিনি পৰা মূৰটো অলপ উলিয়াই পেলে সিহঁতে অক্সিজেনখিনি ল'ব পাৰে ঠিক আছে they can stay inside the water for a long time without breathing আৰু মই যেনেকৈ কৈ গলো সিহঁতে পানীৰ ভিতৰত বহুত টাইম থাকিব পাৰে ব্ৰীথ নোলোৱাকে উশাহ নোলোৱাকে কাৰণ কিয় সিহঁতে অক্সিজেনখিনি যোগাৰ কৰি থৈ দিয়ে they came out to the surface from time to time to breathe in air so আৰু সিহঁতে সময়ৰ মূৰে মূৰে পানীৰ সাৰফেচলৈ আহে উপৰি ভাগলৈ আহে যাতে সিহঁতে অক্সিজেন ল'ব পাৰে Did you ever see the interesting activity of dolphins in television programs or films on ocean life? আৰু তোমালোকে টিভি বা সিনেমাত কেতিয়াবা ডলফিনৰ এক মানে কামটো দেখিছানে যে সিহঁতে পানীৰ সাৰফেচলৈ আহি অলপ ওপৰলৈ গৈ অক্সিজেনখিনি লৈ লয় মানে পানী উপৰি ভাগত তোমালোকে কেতিয়াবা ডলফিন দেখি পাইছানে নিশ্চয় দেখিছা তোমালোকে ডিসকভাৰী চেনেলবোৰ চাই থাকিলেও দেখা যে ডলফিনবোৰ মাজে মাজে কি হয় ওপৰলৈ আহি যায় আমি এতিয়া পঢ়িম পন্ডছ এণ্ড লেকছ পুখুৰী আৰু হ্ৰদ পন্ডছ মানে হৈছে তোমাৰ পুখুৰী আৰু লেকছ মানে হৈছে হ্ৰদ ঠিক আছে এটা চোৱা হেভ ইউ সিন প্লান্টছ গ্ৰোইং ইন পন্ডছ আৰু তোমালোকে পুখুৰীত গজা উদ্ভিদ দেখিছানে lakes river and even some drains আৰু এইবোৰত তোমাৰ হ্ৰদত নদীত বা কিছুমান ড্ৰেইনত গজা উদ্ভিদ দেখিছানে go on a field trip to a nearby pond আৰু তোমালোকে ওচৰত থকা পুখুৰী এটালৈ তোমালোকে field trip যোৱা ঠিক আছে if possible and try to draw the kinds of plants that are seen there আৰু যদি পাৰা তোমালোকে সেই প্লান্টছবোৰ আঁকিবলৈ ট্ৰাই কৰা How are the leaves, stem and roots of this plant? আৰু এই প্লান্টছবোৰ তোমাৰ পাত কাণ্ড তোমাৰ leaves মানে হৈছে পাত stem মানে হৈছে কাণ্ড আৰু root মানে হৈছে শিপা এইবোৰ কেনেকুৱা তোমালোকে চোৱা Some of these plants have their roots fixed in the soil below the water চোৱা Some of these plants have their roots fixed in the soil below the water এই তলত থকা মাটিত কিছুমান উদ্ভিদে সিহঁতে শিপা দি খামুচি ধৰি ৰাখে See figure 9.9 চোৱা এইটো ফিগাৰ চোৱা তুমি এইডাল উদ্ভিদ দেখিছানে তোমাৰ পানীৰ তলত থকা মাটিত সিহঁতে শিপাই দি খামুচি ধৰি আছে তেনেকে এইডাল উদ্ভিদো তোমাৰ কি কৰি আছে পানীৰ তলত থকা মাটিত শিপাই দি খামুচি ধৰি আছে Terrestrial plants তোমাৰ স্থলজ তোমাৰ ঠাইত থকা তোমাৰ উদ্ভিদবোৰে roots normally play a very important role in the absorption of nutrients and water from the soil মাটিত যিবোৰ উদ্ভিদ থাকে সিহঁতে কি কৰে মাটিৰ পৰা তোমাৰ মিনাৰেলছ আৰু কি লয় তোমাৰ ওয়াটাৰ লয় ঠিক আছে নিউট্ৰিয়েন্টছ আৰু ওয়াটাৰ লয় However, in aquatic plants, roots are much reduced in size and their main function is to hold the plant in place. কিন্তু পানীত
যিবোৰ উদ্ভিদ থাকে সিহঁতৰ শিপাবোৰে অলপ সৰু হয় আৰু শিপাবোৰে জাষ্ট উদ্ভিদজোপাক থিয় কৰে ধৰি ৰাখে আৰু এডাল উদ্ভিদ চোৱা some aquatic plants float on water some have their roots fixed in the soil at the bottom চোৱা some aquatic plants float on water কিছুমান তোমাৰ পানীত থকা উদ্ভিদে এনেকে পানীত উপঙি থাকে some have their roots fixed in the soil at the bottom চোৱা আৰু কিছুমানে তোমাৰ কি হয় একদম তলত থকা মাটিত শিপাৰে খামুচি ধৰি ৰাখে some aquatic plants are completely submerged in water আৰু কিছুমান তোমাৰ পানীত থকা উদ্ভিদ সম্পূৰ্ণ পানীত ডুব গৈ থাকে এইদৰে the stem of these plants are long hollow and light আৰু এই উদ্ভিদবোৰ তোমাৰ কাণ্ডবোৰ কি হয় লং মানে দীঘল hollow মানে ফুপুলা আৰু light মানে পাতল হয় the stems grow up to the surface of water while the leaves and flowers float the surface of the water চোৱা কি কৈছে the stems grow up to the surface of water ইয়াৰ কাণ্ডটো তোমাৰ পানীৰ সাৰফেসলৈ গ্ৰো কৰে বাঢ়ি যায় while the leaves and flowers float on the surface of water আৰু ইয়াৰ ফুল আৰু পাতটো তোমাৰ কি হয় পানীৰ যেটো আপাৰ সাৰফেস তাত সিহঁতে উপঙি থাকে some aquatic plants are totally submerged in water আৰু কিছুমানটো উদ্ভিদ একেবাৰে পানী তলত থাকে all parts of such plants grow under water so all parts of such plants grow under যিবোৰ উদ্ভিদ তোমাৰ পানী তলত থাকে সিহঁতৰ তোমাৰ সকলোবোৰ অংশ পানী তলতেই বৃদ্ধি হয় some of these plants have narrow and thin ribbon like leaves আৰু কিছুমান উদ্ভিদৰ তোমাৰ কি হয় বহুত সৰু সৰু চেপেটা তোমাৰ ribbon like leaves থাকে বহুত মিহি মিহি পাত থাকে this can bend in the flowing water in some submerged plants leaves are often highly divided through which the water can easily flow without damaging them কিছুমান পানী তলত থকা উদ্ভিদৰ কি হয় পাতবোৰ তোমাৰ বহুত খণ্ড খণ্ড হৈ থাকে সৰু সৰু ভাগ হৈ থাকে যাতে পানীটো সিহঁতৰ মাজেদি পাৰ হৈ যাব পাৰে পাতবোৰ যদি বেছি ডাঙৰ হয় তেতিয়া পানীটো পটকে পাৰ হৈ যাব নোৱাৰিব যদি পাতবোৰ সৰু সৰু চেপেটা আৰু সিহঁতৰ মাজত গেপ থাকে তেতিয়া পানীবোৰ সেই পাতৰ মাজেদি আৰামছে পাৰ হৈ যাব পাৰিব আৰু উদ্ভিদডালেও বিশেষ কষ্ট নাপাব usually have ponds as their habitat আৰু চোৱা ভেকুলিবোৰো কি কৰে সিহঁতে পুখুৰীত থাকে frog can stay both inside the pond water as well as move on land আৰু চোৱা ভেকুলিয়া তোমাৰ frog মানে হৈছে ভেকুলিয়ে কি কৰে পুখুৰী পানীতো থাকিব পাৰে আৰু সিহঁতে মাটিলৈও উঠি আহিব পাৰে they have strong back legs that help them in leaping and catching their prey আৰু সিহঁতৰ পিছফালৰ ঠেংগিখন বহুত শক্তিশালী হয় সিহঁতে কি কৰে লিপিং জপিওৱাত সহায় কৰে আৰু ক্যাচিং প্ৰে শিকাৰ কৰাত সহায় কৰে ভেকুলিক they have web feet which help them swim in water আৰু সিহঁতৰ ভৰিবোৰ তোমাৰ পটা নিচিনা আৰু যিবোৰে তোমাৰ সিহঁতক পানীত সাঁতুৰিবলৈ সহায় কৰে we have discussed only a few common animals and plants compared to the wide variety that live in the defined habitats আৰু যোৱা বিভিন্ন ঠাইত থকা আমি কেৱল কমন প্ৰাণী কেইটামানৰ কথাহে ডিসকাস কৰিছো you may also have noticed the very wide variety in plants around you আৰু তোমালোকৰ চাৰিওফালে থকা বহুতো উদ্ভিদ বা জীৱ-জন্তু সাকে নটিস কৰিছা when you prepared a herbarium as part of the suggested activities in class 7 imagine the kind of variety that you could see in the herbarium of leaves of plant from all regions of the earth আৰু সোৱা আমাৰ chapter 7 ত থকা এটা এক্সপেৰিমেন্টৰ কথা কৈছে এটা এক্টিভিটিজ কথা কৈছে যত আমি এটা হাৰ্বেৰিয়াম তৈয়াৰ কৰিছিলো